নমস্কাৰ বন্ধু বান্ধৱীসকল, ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে ভিজিট কৰিব লাগিব আছাম জবছ নিউজ ডট কম অফিচিয়েল ৱেবছাইটৰ। ইয়াৰে লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ, গতিকে আপোনালোকে ইয়াতে ক্লিক কৰি পেজটোত আহিব পাৰিব। আৰু ইয়াত যিটো ৰিক্ৰুইটমেণ্ট আহিছে, ৰিক্ৰুইটমেণ্টটো আহিছে আপোনালোকৰ ডিষ্ট্ৰিক্ট ছেছন জুচ তিনিচুকীয়া ফালৰ পৰা আহিছে, গতিকে আপোনালোকে ইয়াতে দেখা পাব। পোষ্টটোৰ নাম হৈছে প্ৰচেছ ছাৰ্ভাৰ আৰু পিয়নৰ পোষ্ট হয়। আৰু এইটো আহিছে আপোনালোকৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ফালৰ পৰা আহিছে, ডি চি অফিচৰ এইটো আপোনালোকৰ পোষ্টটো ৰিক্ৰুইটমেণ্ট দিব। তো ইয়াতে আপোনালোকৰ সকলোখিনি ইনফৰ্মেশ্যন মই জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈ চাব। ইয়াতে যিটো প্ৰথম পোষ্ট আছে, প্ৰথম পোষ্টটোৰ নাম হৈছে প্ৰচেছ ছাৰ্ভাৰ, সেইটো জাৰীকাৰক বুলি জনা যায়, সেইটো পিয়নৰ নিচিনাই হয়। টোটেল পোষ্ট এটা আছে মাত্ৰ, সেইটো ৰাখিছে এছ টি প্ৰাৰ্থীৰ কাৰণে। ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। দৰমহা 14,000 টকাৰ পৰা 49,000 টকা, গ্ৰেড পে' আছে 5,200 টকা। তো মিনিমাম আপোনালোকৰ কোৱালিফিকেশ্যন থাকিব লাগিব 8 পাছ। যদিহে আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে, তেতিয়াহ'লে আপোনালোকৰ অগ্ৰাধিকাৰ দিয়া হ'ব। তো ক'বলৈ গ'লে আপোনালোকে 8 পাছৰ পৰা হায়াৰ ছেকেণ্ডেৰী পৰ্যন্ত এপ্লাই কৰিব পাৰিব। তাৰপিছৰটো হৈছে পিয়নৰ পদ, আৰু পিয়নৰ পদ আছে আপোনালোকৰ দুটা আছে, আৰু সেই দুটা এছ টি প্ৰাৰ্থীৰ কাৰণে ৰাখিছে, ঠিক আছে। বাকী কাষ্টৰ কেণ্ডিডেটে এপ্লাই কৰিব নোৱাৰিব, অনলি এছ টি প্ৰাৰ্থীয়ে এপ্লাই কৰিব পাৰিব, ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। আৰু এইটো নহয় যে তিনিচুকীয়াখিনি এপ্লাই কৰিব পাৰিব, ছাইডৰ ডিষ্ট্ৰিক্টো এপ্লাই কৰিব পাৰিব, বা আপোনালোকে য'তে হয় আপোনালোকে এপ্লাই কৰিব পাৰিব, কিন্তু আপোনালোকৰ চাকৰিটো তিনিচুকীয়া ডি চি অফিচত পাব। ইয়াতো ছেম দৰমহা আছে অসম চৰকাৰৰ চাকৰি, যিহেতু কোৱালিফিকেশ্যন 8 পাছ বিচাৰিছে মিনিমাম, আৰু যদি আপোনালোকৰ 10 পাছ আছে তেতিয়াহ'লে অগ্ৰাধিকাৰ দিয়া হ'ব। বয়সটো ভাল দিছে, 18 পৰা 38 বছৰ দিছে, আৰু ৰিলেক্সেশ্যন আছে 5 বছৰ 3 বছৰ ও বি চি এম ও বি চি প্ৰাৰ্থীৰ কাৰণে। এপ্লাই কৰিবৰ কাৰণে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব, ফৰ্মখন আপোনালোকে ফিল আপ কৰিব, আৰু এমপ্লয়মেণ্ট এক্সচেঞ্জত আপোনালোকৰ নাম থাকিব লাগিব। ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি এটা 5 টকীয়া ডাক টিকট লগাব, আৰু ডাক টিকটৰ লগত সকলোখিনি আপোনালোকে ডকুমেণ্টছ গাঁঠি পিনি আপোনালোকে এড্ৰেছটোত প্ৰেৰণ কৰিব লাগিব, ঠিক আছে। ফুল ইনফৰ্মেশ্যনটো আপোনালোকে চাবৰ কাৰণে ইয়াতে গুচি যাব, আৰু আপোনালোকে যিটো এড্ৰেছত প্ৰেৰণ কৰিব, এইটো যিটো অফিচিয়েল এডভাৰটাইজমেণ্ট আছে তাতে আপোনালোকে পাই যাব। নাইবা আপোনালোকে পঠাব পাৰে যিটো ডিষ্ট্ৰিক্ট এণ্ড ছেচন জুচ তিনিচুকীয়া বুলি, আৰু আপোনালোকে য'ত ঠিকনাত পঠাব লাগিব, ঠিকনাৰ এড্ৰেছটো ইয়াতে আছে, যিখন অফিচিয়েল এডভাৰটাইজমেণ্ট আছে ইয়াতে লিংক দিয়া আছে, এইটো চাব। আপোনালোকে ক্লিকাৰত গৈ পিনি আপোনালোকে লিংকটো খুলি পিনি অফিচিয়েল এডভাৰটাইজমেণ্টটো চাই ল'ব, তাতে পাই যাব পিনক'ড সহ। তো যিটো তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ জুডিচিয়েল আছে তাত আপোনালোকে প্ৰেৰণ কৰিব লাগিব। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, কিবা সুধিবলগীয়া থাকে ভিডিঅ'টো অলপ কমেণ্ট কৰিব, লগতে এটা হোৱাটছএপৰ নাম্বাৰ দিছোঁ, আপোনালোকে এটা জইন হ'ব বিচাৰিলে মেছেজ কৰিব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।